হেল্ল' গাইজ, আমাৰ নতুন এটি ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আমি এতিয়া ক'ত যাই আছোঁ? চন্দ্ৰপুৰ খামৰেঙাত আমি যাই আছোঁ খানা খাব লগত। মা এতিয়া আমি গৈ আছোঁ, মানে এতিয়ালৈকে যাই পোৱা নাই গন্তব্যস্থান, যাই পাম অলপ পিছতে। আমি এতিয়া মানে হাতীচিলা পাৰ হ'লোঁ আৰু এতিয়া আমি গৈ আছোঁ। আপোনালোকৰ লগত অলপমান দেখাই দিওঁ। চন্দ্ৰপুৰ থানা পালোঁ, এতিয়া আমি ইপিনেৰেও সোমাই যাম। আহি পালোঁ, মইতো আহি পাওঁ নাই এইবাৰ ফাৰ্ষ্ট টাইম, মানে কোনটো কি মই চিনি নাপাওঁ। এইখন আমি সোমালোঁ। আমি আহি পালোঁ এতিয়া। এনেই ইয়াৰেতো নেচাৰটো ভালে লাগিছে, ৱেডাৰটো ভালে হৈ আছে এতিয়া, ৰ'দ চ'দ নাই গোটেই, এতিয়া ঠিক ঠাক আছে। আহিও ভাল লাগে এনেকুৱা ৱেডাৰ হ'লে। এয়া আহি আছে। আমি মানে যিটো খাম বুলি আহিছিলোঁ, মানে আজি সেইটো নাই, মানে এতিয়া চাওঁ কি খাওঁ, আৰু মানে যিখিনি খাওঁ আৰু আপোনালোকতো ৰিভিউ দিমেই, খানা কেনেকুৱা কি আৰু কি খাওঁ আপোনালোকক সেইখিনি দেখাম। আপোনালোকে আহি কেনে ট্ৰাই কৰি চাব, আগতে খাই লওঁ তাৰপিছত ক'ম। এতিয়া আমি গৈ আছোঁ ভিতৰলৈ। सनवी हेलो এতিয়া আমি আহি জাষ্ট বহিলোঁ। গৰম নাই অৱশ্যে, কিন্তু অলপ গৰম আছে, তথাপিও ফেন চলাই দিছোঁ। এতিয়া বহি আছোঁ, অৰ্ডাৰ দি আহিছে, এতিয়া আহিব আৰু অলপ পিছতে খানা। আহিলে কেনেকুৱা কি আহে আপোনালোকক দেখাম। হাই বলো। হাই মা, আহি কেনেকুৱা লাগিছে? ভালে লাগিছে। ঠাণ্ডাহে আনিব গৈছোঁ মই, আৰু কিবা বেলেগ আনিব যাব বুলি ভাবিছোঁ। সনবি, কেনেকুৱা লাগিছে আহি? ভাল লাগিছে। কিমান ভাল লাগিছে? বহুত ভাল লাগিছে। আজি ভাত খাবা না? কিমান ভাত খাবা? মানে মই খামৰেঙা বুলিহে কৈ আছিলোঁ, কিন্তু আচল নামটো হ'ল মানে খামৰেঙা লেক ভিউ ৰিজৰ্ট। আপোনালোকে আহিব পাৰে, আৰু ইয়াতে মানে বাৰ্থডে পাৰ্টিও প্ৰভাইড কৰে, আৰু এনিভাৰ্চেৰী আৰু পাৰ্টি পিকনিক যিকোনো আৰু এক্সেট্ৰা যিকোনো মানে গোটেইখিনি প্ৰভাইড কৰে, যদি আপোনালোকে মানে এইবিলাক কিবা কৰিব খোজে। তো কণ্টেক্ট নাম্বাৰ আছে ইয়াতে, মেনুখনতে আছে। তো আপোনালোকতো মই ফাৰ্ষ্ট দেখাই দিছোঁ, তো আপুনি তাৰ পৰা কণ্টেক্ট নাম্বাৰটো লৈ আপোনালোকে আগতে মানে বুকিং কৰি থৈ দিব পাৰিব। আৰু এবাৰ মানে দেখাই দিছোঁ, এই 3টা ফোন নম্বৰত আপোনালোকে আগতে ফোন কৰি পেলাই বুকিং কৰিব পাৰে। এতিয়া আমি অলপ ঝুলনা আছে, কিবা কিবি স্পৰ্টছৰ মানে কাৰণে হেৰি আছে, আৰু তাতে যাওঁ আমি।
কি হ'ল চানবি কি হ'ল তোমাৰ ভোক লাগিছে এই বাইদেউজনীয়ে আমাক এতিয়া জাষ্ট মানে পাপৰ আনি দি থৈ গ'ল এতিয়া আমি অলপ পাপৰ খাওঁ আৰু চানবিৰ কি হৈছে আমাৰ চানবিয়ে পাপৰ খাই খুব ভাল পায় আমাৰ কাৰণে পানী লৈ আহিছে কিনকিনীয়াকৈ বৰষুণ দিছে অলপ অলপ তাৰে লগতে বাইদেৱে আহি দাইল আৰু কি কি দিছে গাহৰি মাংস আৰু টেঙা মাছৰ টেঙা এইখিনি দি থৈ গৈছে আৰু আহি আছে লাহে লাহে অপেক্ষাৰ অন্ত পৰি দুটা থালি আহি গ'ল আৰু লাষ্ট এটা থালি আহিব তাৰপিছত আমি গোটেইকেইটাই বহি খাম আৰু আজি লগে ভাগে এসাঁজ এতিয়া আমাৰ অপেক্ষা অন্ত কৰি ফাইনেলি আহি গ'ল আমাৰ থালিত আছে এইটো ঢেকীয়া ভাজি সৰু আলু ভাজি আৰু এইটো বেঙেনা পিটিকা আৰু এইটো চালাড আৰু এইটো কি বা হয় এইটো মই গম নাপাওঁ আৰু এইটো এই ফল ফুল ভাজি আৰু এইটো ৰঙালাও ভাজিছিল আৰু এইটো বেঙেনা ফ্ৰাই আৰু এইটো গাহৰি মাংস আৰু এইটো মাছৰ টেঙা আৰু দালি এতিয়া আমি খাই কেনেকুৱা কি টেষ্ট পাওঁ আৰু চাওঁ ঠান্ডা লাগা দিব ঠান্ডা লাগাই মই এনেও সৰু আলু বেছি ভাল পাওঁ সেইটোৱে ফাৰ্ষ্ট ট্ৰাই কৰিম পাপা তোমার ঘরে গিয়ে ঘুরতে যাবা হ্যাঁ ঘরে লতা করতে ঘুরতে কেনেকুৱা লাগছে খোৱাই নাই আই দাও দুটো দিছ অকণমান খাই লোৱা এটা ইনকে খাবো এইখিনি দি খাই লওঁ মোরে ভাতা শান্তি নেই দিবা আমার মাংস দেখাচ্ছে মুকোটা হোক চানবি কি খাবা ফাৰ্ষ্ট হ'ব দিয়া অলপ নিজে খাই অ' হেল্ল' তোমাৰ খাই কেনেকুৱা লাগিছে এবাৰ খাই গৈছো এবছৰমান আগত এতিয়া কেনেকুৱা লাগিছে খানা খাই কেনে চেম টেষ্ট চেঞ্জ হোৱা নাই চানবি কেনেকুৱা লাগিছে তুমি কি খাইছা কৈ দিয়া কি খাইছা তুমি কি খাইছা কোৱা আৰু ভাত খাইছো আৰু পক খাইছো কোৱা দেখাই দিয়া মোক টেষ্টি লাগছে না মাৰ কেনেকুৱা লাগছে টেঙা খাই ভাল পায় আপোনাৰ ভাল হৈছে কৈ টেঙা লোৱা নাই আপুনি কৈ টেঙা আমাৰ মায়ে খালে ঘৰত টেঙাৰ জোল বনাই দালি বৰা বনাব আৰু টেঙাৰ জোল বনাব তাতে দি পেলাই দালি বৰা দি টেঙাৰ জোল খাব নহ'লে মাছেদি খালি টেঙাৰ জোলেহে খাই বেছি সেইকাৰণে আজিও টেঙাৰ জোল খুৱাব লৈছোঁ আমাৰ খোৱা লোৱা শেষ পূৰা কাঁহী একদম চাফা কৰি দিছোঁ দুদিন পিছত আপোনালোকে ইয়াতেই ঢোল বজাব পাৰিব গাইছ তামোল নহয় চুপাৰী আমাৰ মা এটা টোপোলাৰ লগত লৈয়ে থাকে তামোলৰ টোপোলা আমাৰ শুনা আমাৰ চানবিয়ে পানীয়ে খাই আছে পানী খাই আৰু য'তে খালি হেণ্ড ৱাছ কৰে সেয়ে ঘৰত থাকিলেও মাংস মাছ খালে
মানে হেণ্ড ৱাছকে হাত ধুবই। এইটো ময়ো এনেকুৱা কৰোঁ আৰু চানবিও কৰে। ভাত খাই উঠাৰ পিছত আমি হেণ্ড ৱাছকে হাত ধুৱে না চানবি? আমি ঘৰতে হেৰি কৰোঁৱে। কিবা ক'বা নেকি? খানা খাই কেনেকুৱা লাগে চানবি কৈ দেচোন। কেনেকুৱা লাগে? ভাল লাগছে। ভাল লাগিছে। ভাল লাগিছে। উম। আৰু আহিবনে? আৰু আহিম। আকৌ আহিবা ন? উম। আমিও আহিম। আৰু গোটেই ফ্ৰেণ্ডকো লৈ আহিম। আমাৰ ফ্ৰেণ্ড। তোমাৰ ফ্ৰেণ্ড? হ'ব দে। চানবি আমি এতিয়া একদম চব পাৰে সোমাই লৈছোঁ মুখত। এতিয়া গৈ থাকোঁ, ওলাই গৈ আছোঁ। এতিয়া ওলাই যাওঁ আৰু বৰষুণ যে অলপ বতৰটো ঠাণ্ডা নহ'লে ইমান গৰম এইকেইদিন পূৰা মানে একদম ৰ'দ বাহিৰত ওলাবই পৰা নাছিলোঁ। তথাপিও আজি হঠাৎকৈ ৱেডাৰটো ধুনীয়া হ'ল, আহিও ভাল লাগিলে। এতিয়া আৰু যাওঁ আৰু বাই বাই। আৰু বা কেতিয়াবা আহে পাবৰ কাৰণে লৈ আহে। গাইছ ভাত খাই কেনে আহি কেনে এতিয়া মানে একদম মানে এলেহুৱা হৈ আছে। এতিয়া মানে ময়ো অলপমান ফুল জছত আছোঁ। এতিয়া মানে গাড়ী তুমি চলাই আছা? মই বহি আছোঁ। মই জছতে আছোঁ বৰ্তমান। এইটো তুমি গাড়ী চলাই আছা, মই বহি আছোঁ। গাড়ীটো চলাবতো লাগবই, সেইটো গাড়ীখনতো চলাব দিব লাগবই। মই জানা হ'লেতো কথাই নাই। মই এতিয়া মানে একদম মানে হেফাই ফেফাই গাড়ীখন চলাই আছে। আমাই কোন আহিছে? মা কেনেকুৱা লাগছে ফুৰবা আহি? চানভি কেনেকুৱা লাগছে? খাই লৈ আহি চবৰে জুচ নোহোৱা হৈ গৈছে। চব এলেহুৱা হৈ গৈছে। আমাৰ ড্ৰাইভাৰটো এলেহুৱা হৈ গৈছে। কেতিয়া যাই পাম? অ' ড্ৰাইভাৰ কেতিয়া যাই পাম? চাওক এতিয়া আমি মানে তাৰ পৰা ওলাই আহিলোঁ। ওলাই আহোঁতে এতিয়া মানে এই হাতীচিলাতে অকণমান সোমালোঁ। এতিয়া এনেই জাষ্ট ৰখি আছোঁ আৰু এই ব্ৰহ্মপুত্ৰটো দেখা দিওঁ। আৰু চাওক গাইছ বান্দৰটো কেনেকৈ বিস্কুট খাই আছে। ইয়াত আহিলে মানে কেতিয়াবা মানে এনেই আৰু মাইণ্ডটো কিবা বেয়া হৈ থাকে ন, কিবা কিবি টেনশ্যন হ'লে তো মানে সেয়া আৰু ইয়াত আহিলে আৰু মাইণ্ডটো ফ্ৰেছ হৈ যায়। বৰষুণো দি আছে অলপ অলপ।